নমস্কাৰ, আপোনালোক সকলোকে Axia IAS Academy লৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 1 জানুৱাৰী 2026 দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। আৰু আপোনালোকক ক'বলৈ পাই সুখী হৈছোঁ যে আমাৰ যিটো নিউজ পেপাৰ এনালাইচিছৰ যিটো যাত্ৰা, সেই যাত্ৰাটো 1 জানুৱাৰী 2025 আৰম্ভ হৈছিল। প্ৰথম নিউজ পেপাৰ এনালাইচিছ আমি 2025 চনত আৰম্ভ কৰিছিলোঁ 1 জানুৱাৰী দিনাখনৰ পৰাই, নিউ ইয়েৰ দিনাখনৰ পৰাই। আজিৰ দিনটোত প্ৰায় 365 দিন কমপ্লিট হৈ 1 বছৰত উপনীত হৈছোঁ। চ' Axia IAS Academy আজি প্ৰথম প্ৰতিষ্ঠা দিৱস হিচাপে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এই বস্তুটোৱে এই একাডেমিখনৰ কেৰেক্টাৰ, যিটো এটা পাৰ্চিভাৰেঞ্চ আছে, কণ্টিনিউটি আছে, কোনো দিনাখনেই বিৰতি নোলোৱাকৈ দেওবাৰ সোমবাৰ সকলো দিনৰ বন্ধ, বিহু, পূজা সকলো দিনতে কিন্তু আমাৰ নিউজ পেপাৰ এনালাইচিছ মজুত আছে। 365 দিনত 365টা ভিডিঅ' আমি কৰিছোঁ। কেলৈ? কাৰণ কি নিউজ পেপাৰখনটো সলাই ওলাই আছে। যদি দা হিন্দুখন ওলায় তেতিয়াহ'লে আমাৰ নিউজ পেপাৰ এনালাইচিছ বন্ধ হ'ব। যেতিয়ালৈকে ওলাই থাকিব তেতিয়ালৈকে আমি দি থাকিম। কাৰণ কি প্ৰত্যেক দিনাখনেই নতুন নিউজ আহে, নতুন এনালাইচিছ আহে, নতুন মানে ইন্ট্ৰস্পেকশ্যন আহে বা নতুন অপিনিয়ন তাত পাব্লিছ হয়। আৰু সেই অপিনিয়নখিনি আপোনালোকৰ কাৰণে সৰুকৈ হ'লেও আমি প্ৰেজেণ্ট কৰিবৰ কাৰণে চেষ্টা কৰোঁ। চ' গতিকে এইটো আজি এটা ঐতিহাসিক দিৱস বা আমাৰ একাডেমিখনৰ কাৰণে এটা ঐতিহাসিক দিৱস। কাৰণ কি আমি 1 বছৰত বা প্ৰথম বাৰ্ষিক আমি আজি আয়োজন কৰিছোঁ বা উপনীত হৈছোঁ। চ' এইটো এটা মাইলষ্ট'ন হয়। চ' উই হেভ ছাৰ্ভাইভ 1 year। আৰু ইয়াত আমি যথেষ্টখিনি ষ্টুডেণ্টছৰ পৰা সহায় পাইছোঁ। আমাৰ 2টা বেটছ ধুনীয়াকৈ চলি আছে APSCৰ, ঠিক তেনেকৈ অনলাইন বেটছ চলি আছে। চ' গতিকে আপোনালোকেও যদি Axia IAS Academyৰ নিচিনা এটা কনচিষ্টেণ্ট অৰ্গেনাইজেশ্যনৰ লগত জড়িত হ'ব বিচাৰিছে তেতিয়াহ'লে আহক আৰু আমাৰ যিটো প্ৰগ্ৰেম এতিয়া ৰিচেণ্টলি আছে সেই প্ৰগ্ৰেমসমূহত জইন কৰক। অ'কে, চ' গতিকে আমি লেটছ মুভ আহেড। চ' গতিকে দ্য ফাৰ্ষ্ট আৰ্টিকল ইজ এবাউট দ্য ইণ্ডিয়া স্পেচ প্ৰগ্ৰেম। চ' গতিকে এই পিপল স্পেচ জাৰ্ণি। চ' ইয়াত সোমনাথ, যিজন ধৰি লওক ইছৰোৰ চেয়াৰমেন আছিলে, তেওঁ এইটো আৰ্গুমেণ্ট দিছে যে ইণ্ডিয়াৰ যিটো স্পেচ প্ৰগ্ৰেম আছে, ইট হেজ শ্বিফটেড ফ্ৰম এ চাইণ্টিফিক এক্সপ্ল'ৰেশ্যনৰ পৰা আজিৰ দিনত ই এটা চেণ্ট্ৰেল পিলাৰ অফ নেশ্যনেল আইডেণ্টিটিলৈ কনভাৰ্ট হৈছে। বুজি পাইছেনে? বিকজ অফ গুড গভাৰ্নেন্স, বিকজ অফ ইকনমিক গ্ৰ'থ। ত' গতিকে নেশ্যনেল আইডেণ্টিটি, গভাৰ্নেন্স আৰু গ্ৰ'থত ই কি কৰিছে? কণ্ট্ৰিবিউট কৰিছে। এইটো বহুত ইম্পৰ্টেণ্ট হয়। কাৰণ কি ইছৰোৱে যিমানখিনি ছাকচেছফুল PSLV, GSLV লঞ্চ কৰিছে, চ' ইয়াৰ কাৰণে আমি দেখিছোঁ যে UK, জাপান, অষ্ট্ৰেলিয়া, ইভেন দ্য NASA has jointly collaborated and given their satellites to launch in our vehicles. হয়নে? তাৰ এটা যদি এক্সাম্পল দিওঁ তেতিয়াহ'লে আমি নিচাৰটোৰ কথা ক'ব পাৰোঁ। NASA ইণ্ডিয়া চিন্থেটিক এপাৰেটাছ ৰাডাৰ। চ' নাছাই ইণ্ডিয়াৰ ওপৰত কিয় ট্ৰাষ্ট কৰিছে? বিকজ উই হেভ বিল্ড এ ব্ৰেণ্ড। বুজি পাইছেনে? দ্য ইছৰো হেজ বিকাম এ নেশ্যনেল ব্ৰেণ্ড ইন দ্য ইণ্টাৰনেশ্যনেল স্পেচ মাৰ্কেটছ বা এজেঞ্চিজ। চ' গতিকে গাভাৰ্নেন্সতো সহায় কৰিছে। কাৰণ কি মিছন বসুন্ধৰা, GIS, GPS, হয়নে নহয়? চ' গতিকে এইবিলাকৰ পৰা আমাৰ গাভাৰ্নেন্স ভাল হৈছে। ইকনমিক গ্ৰ'থ হৈছে আমাৰ খুব ভাল। যেনেকৈ ধৰি লওক আমি কি কৈছোঁ যে ফাষ্ট টেগটো কি হৈছে? যে গাড়ীখন পাৰ হৈ যাব, টোল গেটৰ মাজেদি নিজে নিজে টোলটো কালেক্ট হৈ যাব। এইটো হোৱাৰ পৰা কি হৈছে যে এই যিটো ৰৈ টেক্স কালেক্ট কৰা এই যিটো ছিষ্টেম আছিলে যে ড্ৰাইভিং লাইচেঞ্চ দিয়ক, পুট কৰক, হয়নে, তাৰপিছত টেক্স কালেক্ট কৰক, ৰিচিভ লওক, এইটো নহয়, পাৰ হৈ গৈছে ফটককৈ টেক্স কালেক্ট হৈ গৈছে। বুজি পাইছেনে? এই বস্তুটো ইকনমিক গ্ৰ'থৰ কাৰণে সহায় হৈছে। লজিষ্টিক্স কষ্টটো কমিছে। এটা এক্সাম্পল দিছোঁ, তেনেকুৱা ধৰণৰ বহুতকেইটা আছে। যেনেকৈ ধৰি লওক আমাৰ ৱেডাৰ ফ'ৰকাষ্টিং হওক, টেলিকমিউনিকেশ্যন হওক। চ' গতিকে ইমান ভাল। এতিয়া আমি ধৰি লওক অনলাইন ব্যৱস্থাপনাটো কোনে ছাপোৰ্ট কৰিছে? অনলাইন ব্যৱস্থাপনাটো ছাপোৰ্ট কৰিছে দি ছেটেলাইটছ থ্ৰু হুইচ স্পেচিয়েলি দ্য কমিউনিকেশ্যন ছেটেলাইট, যিখিনি আমাক কি কৰিছে? এই যিটো এটা মানে অনলাইন ছিষ্টেমত আপোনালোকক পঢ়াবৰ কাৰণে বা কমিউনিকেশ্যন কৰিবৰ কাৰণে আমাক সুবিধা কৰি দিছে। 5G নেটৱৰ্কছ আনিছে, তাৰ কাৰণে ইকনমিক গ্ৰ'থ হৈছে। ঠিক তেনেকৈ আমি কি কৰিছোঁ যে নতুন মিনাৰেলৰ এক্সপ্ল'ৰেশ্যন কৰিছোঁ। কাৰণ কি ৰিচেণ্টলি আমি দেখিছোঁ যে ইন জম্মু এণ্ড কাশ্মীৰ উই হেভ ফাউণ্ড এ হিউজ ৰিজাৰ্ভাৰ্ছ অফ লিথিয়াম, যিটো আমাৰ কাৰণে এটা খুব ক্ৰিটিকেলি ইম্পৰ্টেণ্ট মিনাৰেল হয়। বিকজ লিথিয়ামৰ দ্বাৰাই আমি কি কৰিছোঁ যে ফটোভল্টিক চেল হওক, আমাৰ ছেমি কণ্ডাক্টৰছ হওক বা আমাৰ যিখিনি চাৰ্কিটছ আছে, চ' গতিকে এইখিনি আমি বিল্ড কৰিছোঁ।
সৰি আমাৰ যিখিনি বেটাৰী টেকন'লজি আছে চাৰ্কিট নহয় বেটাৰী টেকন'লজিখিনি লিথিয়ামৰ দ্বাৰা বনিছে সেইকাৰণে লিথিয়াম আয়ন বেটাৰী অ'কে ঠিক তেনেকৈ আমি কৈছোঁ যে যিটো আমাৰ অৰুণাচল প্ৰদেশ আছে অৰুণাচল প্ৰদেশত পেলাডিয়াম আৱিষ্কাৰ হৈছে এইটো এটা ৰেয়াৰ আৰ্থ এলিমেণ্ট হয় চ' গতিকে এইবিলাক বস্তু এটা ইকনমিক গ্ৰ'থ হ'ব কিন্তু এই এক্সপ্ল'ৰেশ্যনটো কোনে সহায় কৰিছে দ্য স্পেচ টেকন'লজি চ' গতিকে স্পেচ টেকন'লজিটো আজিৰ দিনত আমাৰ এটা খুব ইমাৰ্জিং ছেক্টৰ হিচাপে এটা ছাপৰ্টিং এলিমেণ্ট হিচাপে প্ৰস্তুত হৈছে বা এইটো ষ্টেণ্ড কৰিছে চ' গতিকে আমাৰ কিছুমান এচিভমেণ্টৰ কথা ইয়াত কোৱা গৈছে যে চন্দ্ৰয়ান 3 লেণ্ডিং ছাকচেছফুলি গাগায়ন ইয়ান মিছনটো আমি ধৰি লওক ৰেডি কৰি ৰাখিছোঁ অমৃতকালত এই বস্তুখিনি আমাৰ কাৰণে দৰকাৰ হ'ব অমৃতকাল মানে কি অমৃতকাল মানে হৈছে যে ইণ্ডিয়াই 75 years অফ ইণ্ডিপেণ্ডেঞ্চ কেতিয়া হৈছিলে 2022 কাৰণ কি আমি স্বাধীনতা পাইছিলোঁ 1947 পৰা +45 2022 ইয়াৰ পৰা 2047 অৰ্থাৎ ইণ্ডিয়া এট 100 years এই যিটো জাৰ্ণি যে ইণ্ডিয়াই 22 পৰা 47 ভিতৰত কি হ'ব যে ডেভেলপিং কাণ্ট্ৰিৰ পৰা ডেভেলপ কাণ্ট্ৰি ষ্টেটাছ পাব এই যিটো যাত্ৰা এই 25 বছৰৰ যিটো যাত্ৰা 75 বছৰৰ পৰা 100 বছৰ হওঁতে 25 বছৰ কাৰ্যকালত বা 25 বছৰ সময়ত ইণ্ডিয়া এটা ট্ৰান্সফৰ্মেশ্যন ল'ব এটা গ্ৰেট লিপ এটা ল'ব জাপ এটা মাৰিব সেই জাপটো কি যে ডেভেলপিং ষ্টেটাছৰ পৰা ডেভেলপ কাণ্ট্ৰি হৈ যাব এই যিটো প্ৰক্ৰিয়া এই ট্ৰানজিশ্যন পিৰিয়ড সেই ট্ৰানজিশ্যন পিৰিয়ডটোকে আমি কৈছোঁ অমৃতকাল আৰু এই অমৃতকালত আমাৰ এই স্পেচ টেকন'লজিটোৱে আমাৰ নেশ্যনেল আইডেণ্টিটি বিল্ড আপ গভাৰ্নেন্সৰ ঠিক তেনেকৈ আমাৰ যিটো আমাৰ ইকনমিক গ্ৰ'থ আছে ছ'চিয়েল জাষ্টিছ আছে এই গোটেইখিনি ক্ষেত্ৰত আমাক কি কৰিব ই সহায় কৰিব বুজি পাইছেনে চ' গতিকে অমৃতকালৰ কাৰণে স্পেচ টেকন'লজিটো এটা অমৃতেই হয় ঠিক তেনেকৈ ডেম'ক্ৰেটাইজেশ্যন অফ দ্য টেকন'লজি আমি দেখিছোঁ যে যিখিনি GPS আছে সকলোৱে ব্যৱহাৰ কৰিব পাৰে বুজি পাইছেনে চ' গতিকে ডেম'ক্ৰেটাইজেশ্যন হৈছে নে যে টেকন'লজিটো কোনোবাই এটা ছেক্টৰ ইলিট ক্লাছে ইউজ নকৰি সকলোৰে কাৰণে মুকলি হৈ গৈছে বুজি পাইছেনে চ' গতিকে ইয়াত কৈছে যে স্পেচ টেকন'লজি হেজ ট্ৰানজিশ্যনড ফ্ৰম দ্য ইলিট লেবছ টু দ্য গ্ৰাছ ৰুটছ ইট ইজ নাও এ ডেম'ক্ৰেটিক ইউটিলিটি ইউজ টু ক্ৰপ ইঞ্চুৰেঞ্চ ডিজাষ্টাৰ ৱাৰ্ণিং এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ প্লেনিং চ' সকলো ক্ষেত্ৰতে ডেম'ক্ৰেটিক ইউটিলিটিৰ ক্ষেত্ৰত বা সকলো মানুহে সুবিধা হোৱাকৈ ইয়াক ব্যৱহাৰ কৰিছে যেনে ধৰি লওক ইঞ্চুৰেঞ্চত কৰিছে ডিজাষ্টাৰ মেনেজমেণ্টত কৰিছে বা ডিজাষ্টাৰ ৱাৰ্ণিঙত কৰিছে বা ইনফ্ৰাষ্ট্ৰাকচাৰ প্লেনিঙত কৰিছে যিটো মই ক'লোঁ যে GIS মডেল চ' গতিকে সেইখিনি বস্তু ইম্পৰ্টেণ্ট হয় জিঅ'গ্ৰাফিকেল ইনফৰ্মেশ্যন ছিষ্টেম অ'কে জিঅ'গ্ৰাফিক ইনফৰ্মেশ্যন ছিষ্টেম PM গতিশক্তিটো আমি দেখিছোঁ যে লজিষ্টিক্স যিটো আছে এইটোক ঠিক কৰিবৰ কাৰণে আমি দেখিছোঁ যে সকলোবিলাক মিনিষ্ট্ৰিক একত্ৰিত কৰি পেলাই PM গতিশক্তি মডেল এটা বা পৰ্টেল এটা খোলা গৈছে চ' গতিকে এইবিলাকে ডাইৰেক্টলি ইম্পেক্ট কৰিছে কমন চিটিজেনক ইকনমিক পিভটৰ কথা কৈছে যে দেয়াৰ ইজ এ ডেলিভাৰেট মুভ ফ্ৰম এ গভৰ্ণমেণ্ট মনোপলি মডেল টু এ commercial ecosystem with the opening of the sector to private players. The goal is to expand the space economy from the 8 billion to 44 billion, creating a startup boom. So গতিকে এই অকল স্পেচ টেকন'লজিটো এটা গভৰ্ণমেণ্ট অৰিয়েণ্টেড PSUলে বা এটা অৰ্গেনাইজেশ্যনলৈ আমি নাৰাখি আইচলেটেড নাৰাখি ইয়াক আমি অ'পেন কৰিছোঁ যে উই আৰ ইনভাইটিং প্ৰাইভেট প্লেয়াৰ্ছ চ' গতিকে ইছৰ' হেজ চাম নিউ ব্ৰাঞ্চেছ লাইক ইন স্পেচ যিটোৰ পৰা আমি কি কৰিছোঁ যে তেওঁলোকক আমি প্ৰাইভেট ছেক্টৰক ইয়াত ইনকৰ্পৰেট কৰিছোঁ আৰু যদি এইটো কৰিছোঁ তেতিয়াহ'লে আমাৰ কি হ'ব যে যিটো স্পেচ ইকনমি আছে সেইটো 44 বিলিয়ন ডলাৰলৈ এইটো শ্বিফ্ট হ'ব কনভাৰ্ট হ'ব ইয়াৰ পৰা কি হ'ব ষ্টাৰ্টআপ বুমছ হ'ব চ' গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ষ্ট্ৰেটেজিক অটনমিৰ কথাও কৈছে যে ইণ্ডিয়া ইজ মুভিং টুৱাৰ্ডছ ছেল্ফ ৰিলায়েঞ্চ আত্মনিৰ্ভৰ ইন ক্ৰিটিকেল ডমেইনছ হিউমেন স্পেচ ফ্লাইট ইণ্ডিপেণ্ডেণ্ট স্পেচ নেশ্যনছ ভাৰতীয় অন্তৰিক্ষ ষ্টেচনছ কণ্টিনিউৱাছ লুনাৰ প্ৰেজেঞ্চ এইখিনি বস্তুৰ কাৰণেও আমাৰ এই স্পেচ টেকন'লজিটোৱে সহায় কৰিব বুলি ইয়াত কৈছে অ'কে চ' গতিকে স্পেচৰ কথা আমি ইয়াত দেখিলোঁ এইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় অমৃতকাল ছফ্ট লেণ্ডিং আমাক কি কৰিছিলে এই যিটো আমাৰ চন্দ্ৰয়ান 3 আছিলে লেগ্ৰাঞ্জ পইণ্টছ কি হয় যিটো আদিত্য L1 মিছনত আছিলে যে ই কি কৰিব যে যিটো দুটা বডিৰ মাজত যিটো গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ই বেলেঞ্চ কৰিব তাৰ কাৰণে ষ্টেবিলিটি আনিব ঠিক তেনেকৈ ক্ৰায়'জেনিক ষ্টেজ যিটো আছে ক্ৰায়'জেনিক ষ্টেজটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি যিটো GSLV ৰকেট আছে কাৰণ কি GSLV Mark 3 বা আজিকালি লঞ্চিং ভেহিকল Mark 3 চ' গতিকে ইয়াত ইউজ হৈছে
কাৰণ কি PSLV আৰু GSLV মাজত এইটো ডিফাৰেঞ্চ আছে যে পোলাৰ ছেটেলাইট লঞ্চিং ভেহিকেল সো গতিকে পোল টু পোল ঘূৰিব পোল টু পোল ঘূৰিব যদি পোল টু পোল ঘূৰে তেতিয়াহ'লে প্ৰত্যেকডাল লেটিটিউডকে ই কি কৰিব ইণ্টাৰচেক্ট কৰিব আৰু লেটিটিউডে কি কৰে লেটিটিউডে আমাক টেম্পাৰেচাৰৰ কথা দিয়ে ভেজিটেশ্যনৰ কথা দিয়ে হয়নে এনিমেলৰ কথা দিয়ে সো গতিকে এইখিনি বস্তু কি আমাক দেখুৱাই দিব আৰু যিমানখিনি পোলাৰ ছেটেলাইট লঞ্চিং ভেহিকেল আছে পোল টু পোল এই পোল টু পোল ছেটেলাইটখিনি এনেকৈ কি কয় মুভ কৰিছে হয়নে আৰু এহেঁতক প্লেচ কৰে ইন দ্য লিঅ' অৰ্বিট লোৱাৰ আৰ্থ অৰ্বিট আৰু ইয়াৰ কামটো হৈছে আৰ্থ অবজাৰ্ভেশ্যন কি আৰ্থ অবজাৰ্ভেশ্যন সো গতিকে এইখিনি আমি PSLVত দেখিছোঁ PSLVত কেইটা ষ্টেজ আছে 4টা ষ্টেজ আছে কি সলিড লিকুইড তাৰপিছত আহি গ'ল GSLVত 3টা ষ্টেজ আছে এটা কি সলিড তাৰপিছত লিকুইড এটা ক্ৰায়জেনিক ষ্টেট এতিয়া GSLV ৰকেটবিলাক ক'ত পেলায় GSLV ৰকেটবিলাক হেভি হয় সো গতিকে হেভি হোৱাৰ কাৰণে তেওঁলোকক আমাক কিয় হেভি লাগিছে কাৰণ কি দ'জ ছেটেলাইটছ হেজ টু বি প্লেচড ইন 36,000 কিলোমিটাৰ্ছ দূৰলৈ পেলাব লাগিব কাৰণ কি তাত আমাৰ কি আছে জিঅ' ষ্টেচনাৰী অৰ্বিটটো আছে যিটো ইকুৱেটৰৰ ওপৰত আছে ইকুৱেটৰৰ ওপৰত থকা যিটো অৰ্বিট আছে 36,000 কিলোমিটাৰ্ছৰ ওপৰত ছাৰ্ফেচ হ'ব সেইটোৰ নাম হৈছে জিঅ' ষ্টেচনাৰী অৰ্বিট বা ছান চিংক্ৰনাইজ অৰ্বিট এইবিলাকত যদি আমি প্লেচ কৰোঁ তেতিয়াহ'লে কমিউনিকেশ্যন ছেটেলাইট হয় সেইবোৰ সো গতিকে GSLV ছেটেলাইটবিলাকে আমাক কি ইম্প্ৰুভ কৰিব টেলিকমিউনিকেশ্যন বুজি পাইছেনে এইটো এইবাৰ মেইনছত আহিছে কমিউনিকেশ্যন ছেটেলাইটবিলাক ইয়াত আমি প্লেচ কৰিছোঁ বুজি পাইছেনে সো গতিকে যিবোৰ ডেটা হাইলাইটছ হ'ব সেইখিনি বা আৰু যিখিনি আমাৰ PSLV ছেটেলাইট আছে বা PSLV যিখিনি ভেহিকেল আছে তাত আমি যিখিনি ছেটেলাইট আমি প্লেচ কৰিম সেইখিনি হ'ব আৰ্থ অবজাৰ্ভেটৰী বুজি পাইছেনে এইখিনি পোল টু পোল ঘূৰিব পোল টু পোল ঘূৰিলে প্ৰত্যেকডাল লেটিটিউডকে সি ইণ্টাৰচেক্ট কৰিব আৰু GSLV থ্ৰুৱেদি আমি কি কৰিম টেলিকমিউনিকেশ্যন ছেটেলাইটবোৰ ইউজ কৰিম যিবিলাকক ই বহুত ওপৰলৈ থৈ দিব সো গতিকে এই যিটো GSLV আছে GSLVতে কি হৈছে থাৰ্ড ষ্টেজত ক্ৰায়জেনিক ইঞ্জিনটো ইউজ হৈছে PSLVত হোৱা নাই কাৰণ কি PSLVৰ দূৰত্বটো কম কাৰণ কি যিটো লোৱাৰ আৰ্থ অৰ্বিট আছে এইটো প্ৰায় 700 কিলোমিটাৰ ওপৰতে আছে কিন্তু যিটো আমাৰ জিঅ' চিংক্ৰনাইজ বা জিঅ' যিটো আছে বা জিঅ' ষ্টেচনাৰী যিটো অৰ্বিট আছে এইটো 36,000 কিলোমিটাৰ দূৰত আছে অ'কে সো গতিকে দ্য PM গতি শক্তি যোজনাৰ কথা কৈছে স্পেচ ইউনিকৰ্ণৰ কথা কৈছে যে আমাৰ ইয়াত দেখিছোঁ যে এনেকুৱা কিছুমান ষ্টাৰ্টআপছ ওলাইছে যি স্পেচ টেকন'লজিৰ লগত জড়িত সো গতিকে তেওঁলোকে আমি দেখিছোঁ যে $1 বিলিয়ন বেছি প্ৰফিট ইনকম কৰিবৰ কাৰণে সক্ষম হৈছে সো গতিকে সেইখিনিক আমি কৈছোঁ স্পেচ ইউনিকৰ্ণছ অ'কে ঠিক তেনেকৈ মাল্টি ডাইমেনশ্যনেল এনালাইচিছ এটা দিছোঁ আমি ধুনীয়াকৈ ইয়াত আৰু NCERT লগত লিংক কৰি দিছোঁ আৰু ৱে ফৰৱাৰ্ড দিছোঁ যে লেজিছলেটিভ বেকবোন কি আছে ফ'কাছ অন দ্য ডেব্ৰিজ মিটিগেশ্যন কাৰণ কি আমি অকল ছেটেলাইট উৰুৱানেই নহ'ব ছাষ্টেইনেবল কৰিব লাগিব ত' তাৰ কাৰণে আমি ডেব্ৰিজ মিটিগেশ্যনৰ কাৰণেও চেষ্টা কৰিব লাগিব ইয়াত আমি পয়েম মডেলৰ কথা ক'ব পাৰোঁ ঠিক তেনেকৈ এনহেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ওপৰত স্পেণ্ডিং কৰিব লাগিব আৰু একাডেমিক ইণ্টিগ্ৰেশ্যন কৰিব লাগিব যাতে একাডেমিক প্লাছ যিখিনি ইণ্ডাষ্ট্ৰি আছে আৰু আমাৰ যিটো স্পেচ টেকন'লজি আছে তাৰ লগত এটা যাতে ইণ্টিগ্ৰেশ্যন হয় বুজি পাইছেনে অ'কে লেটছ মুভ অ'কে চ' নেক্সট যিটো আৰ্টিকল আছে এই আৰ্টিকলটো এজন খুব বিখ্যাত মানুহ আপোনালোকে গম পায় থিৰুৱনন্তপুৰম যিটো কনষ্টিটুৱেঞ্চি আছে তাৰ MP হয় শশী থাৰুৰ অ'কে চ' গতিকে তেওঁ কৈছে যে ইণ্ডিয়াছ টেষ্ট ইন 2026 উইল বি টু ৰিমেইন ইন এ ৱৰ্ল্ড অফ ফিচাৰ্ছ এ ব্ৰিজ চ' ইণ্ডিয়াই কি হ'ব লাগিব এখন ব্ৰিজৰ নিচিনাকৈ থাকিব লাগিব কেনেকুৱা এটা পৰিৱেশত যিটো পৰিৱেশত ৱৰ্ল্ডখন ভাঙি টুকুৰা টুকুৰ হৈ গৈছে বা ফিচাৰ্ছ মানে গেপ বা ফাক বুজি পাইছেনে ক্ৰেক্স চ' গতিকে চাৰিওফালে ক্ৰেক্স আছে ৱৰ্ল্ডত ট্ৰেড ৱাৰ্ছ আছে আমি দেখিছোঁ ইউজ অফ হাৰ্ড পাৱাৰ দেখিছোঁ আমি ৰিট্ৰিট হৈছে গ্ল'বেলাইজেশ্যনৰ ৰুল বেছ অৰ্ডাৰটো বা পাৱাৰ বেছ অৰ্ডাৰলৈ কনভাৰ্ট হৈছে কিন্তু এনেকুৱা ক্ৰেক্সবিলাকৰ মাজতো ইণ্ডিয়া মাষ্ট ৰিমেইন এজ এ ব্ৰিজ ডেট উইল কোঅৰ্ডিনেট বিটুইন ৰাইভেলিং নেশ্যনছ গতিকে এইটো পাই ইণ্ডিয়াৰ যিখিনি নেশ্যনেল ইণ্টাৰেষ্ট আছে এইখিনি পূৰ্ণ হ'ব বুলি কৈছে বিশ্ব বন্ধু যিটো টাৰ্গেট আছিলে এইটো ফুলফিল হ'ব গতিকে মেইন আৰ্গুমেণ্টছখিনি কি আছে দ্য কোৰ থেচিছ হিয়াৰ ইজ ডেট দ্য ইণ্টাৰ ডিপেণ্ডেঞ্চ উইদাউট ট্ৰাষ্ট defines the new world order. India is responding by prioritizing strategic autonomy through the economic resilience and nimble diplomacy. So গতিকে আমাৰ যিটো strategic autonomy আছে এইটো আমি কেনেকৈ ডিফেণ্ড কৰিম কেনেকৈ মেইনটেইন কৰিম থ্ৰু চাম নিম্বল মানে ফ্লেক্সিবল ডিপ্ল'মাচি আমাক লাগিব আৰু ইকনমিক ৰিজিলিয়েঞ্চ লাগিব যাতে গ্ল'বেলাইজেশ্যনটো ৰিট্ৰিট হ'লেও ৱৰ্ল্ড ছাপ্লাই চেইনডাল ৰিট্ৰিট হ'লেও আমাৰ যিটো ইকনমিক ৰিজিলিয়েঞ্চ আছে আমাৰ যিটো ধৰি লওক আত্মনিৰ্ভৰতা আছে এইটো থ্ৰুৱেদিয়ে যাতে আমি কি পাব
পাব পাৰোঁ Okay, so গতিকে economic resilience আৰু nimble diplomacy should be the key to prioritize to defend our strategic autonomy amidst this featuring world. ঠিক তেনেকৈ the shift from the non-alignment to multi-alignment সেইটো কথা কৈছে চ' গতিকে ব্ৰিজ এখন আমি এজ এ ব্ৰিজ হ'ব লাগিব চ' গতিকে যদি ব্ৰিজ হ'বলৈ হয় তেতিয়াহ'লে আমি মাল্টি এলাইনমেণ্ট হ'ব লাগিব চ' গতিকে এতিয়া ফিচাৰ আছে ৱৰ্ল্ড মানে ৱৰ্ল্ড নেশ্যনবিলাকৰ মাজত কিন্তু ইণ্ডিয়াই কি কৰিব লাগিব তাৰ মাজতে ব্ৰিজ এখন বনাই পেলাই অকল ইণ্ডিয়াৰ ইণ্টাৰেষ্টত কিছুমান তেনেকুৱা ব্ৰিজ বনাব লাগিব বুজি পাইছেনে যাতে আমাৰ সকলো ফালৰ পৰা ইণ্টাৰেষ্টটো ফুলফিল হয় চবেই আমালৈ যাতে মানে এক্সপৰ্ট এণ্ড ইম্পৰ্ট ট্ৰেড হওক ছাপৰ্ট হওক ডিপ্ল'মেটিক ছাপৰ্ট হওক সকলোবিলাক আমাক লাগিব বুজি পাইছেনে তাৰ কাৰণে আমি মাল্টি এলাইনমেণ্ট যিটো এটা ষ্ট্ৰেটেজি আছে সেইটোক ল'ব লাগিব নন এলাইনমেণ্ট নহয় মাল্টি এলাইনমেণ্ট আমি ৰেচপেক্টিভ চিটুৱেশ্যনত এলাইন হ'ম কিন্তু কেৱল অকল এটা পাৱাৰ ব্লকৰ লগতে এলাইন নহয় আমি মাল্টিপল পাৱাৰ ব্লকছৰ লগত এলাইন হ'ম India has moved beyond the passive neutrality. The strategy now is to be a friend to all. যিটো আমি কৈছোঁ যে বিশ্ববন্ধু beholding to none. কিন্তু কাৰো লগতে আমি কি নহওঁ যে ফাষ্টেন নহওঁ বা এণ্টেংগল নহওঁ কিন্তু আমি সকলোৰে ফ্ৰেণ্ড হয় চ' গতিকে দিছ ইনভলভছ দ্য এংগেজিং চাইমেলটেনিয়াছলি উইথ কনফ্লিক্টিং পাৱাৰ্ছ চ' গতিকে US ৰাছিয়া চাইনা আজিৰ দিনত গোটেইকেইটাই ইটোৰ লগত সিটোৰ অলপ কনফ্লিক্ট এটা আছে বুজি পাইছেনে ৰাছিয়া চাইনাৰ মাজতো আছে অ'কে চ' গতিকে USৰ লগতো আমাৰ কি আছে ভাল ট্ৰেড ডিল আছে বা আমাৰ ডিফেন্স ৰিকুৱাৰমেণ্টছ আছে বা তাৰ পৰা আমাৰ ইনভেষ্টমেণ্টৰ এটা খুব ডাঙৰ দৰকাৰ আছে কাৰণ কি USৰ লগত যদি আমাৰ ট্ৰেডটো ভালকৈ নহয় তেতিয়াহ'লে আমি ডলাৰৰ যিটো আমাৰ ইনফ্ল' কেপেক্স বা যিটো ইনফ্ল' ফৰেইন আমাৰ যিটো ৰিজাৰ্ভছ আছে সেইটো কমি যাব বুজি পাইছেনে চ' গতিকে ৰাছিয়াৰ লগত আমি ভাল হৈ থাকিব লাগিব বিকজ ৰাছিয়ান মিলিটাৰী ইকুইপমেণ্টছ আৰ ভেৰি ফিটেড ইনটু আৱাৰ জিঅ'গ্ৰাফিকেল নিডছ আমাৰ যিটো জিঅ'গ্ৰাফিকেল মিলিটাৰী নিডছ আছে তাৰ লগত ৰাছিয়ান ইকুইপমেণ্টছখিনি বহুত ফিট হয় বহুত মেটচ কৰে চ' গতিকে ৰাছিয়াৰ লগত আমি ভাল হৈ থাকিব লাগিব টু কাউণ্টাৰ উইথ দ্য চাইনা এণ্ড দ্য US ঠিক তেনেকৈ চাইনাৰ লগত আমি হ'ব লাগিব কাৰণ কি ট্ৰেড ডিষ্টৰ্শ্যন আছে আমি দেখিছোঁ আৰু নেইবাৰ হয় চ' গতিকে নেইবাৰটো কেতিয়াও ধৰি লওক ৰাইভেলৰি নেইবাৰ এটা আমি ক্ৰিয়েট কৰিব নোৱাৰোঁ চ' গতিকে চাইনাৰ লগত আমাৰ যিটো ট্ৰেড ডেফিচিট আছে এইটো প্ৰায় $100 বিলিয়ন এইটো এটা ৰিস্কি বা এইটো এটা আমাৰ কাৰণে এটা কনচাৰ্ণ হয় কজ অফ কনচাৰ্ণ হয় চ' গতিকে সেইকাৰণে সকলো ৰাইভেলিং পাৱাৰ লগত আমি এখন ব্ৰিজৰ নিচিনাকৈ সকলোৰে লগত ভাল হৈ থাকিব লাগিব তেতিয়াহে একচুৱেলি আমাৰ যিটো নেশ্যনেল ইণ্টাৰেষ্ট আছে এইটো ছাৰ্ভ হ'ব এইটো বহুত ধুনীয়া কথা কৈছে এইটো একদম কনচেপচুৱেল কি ৱৰ্ড হয় বুজি পাইছেনে এইটোৱেই মানে গোটেই ফৰেইন পলিচিটোৰ আজিৰ দিনত যিটো মেইন টাৰ্গেট বা মটিভ যিটো আইডিয়া বা আইডিঅ'লজি দেট আইডিঅ'লজি ইজ দ্য বিশ্ববন্ধু টু ৰিমেইন মাল্টি এলাইন উইদাউট বিহল্ডিং টু নান কাৰো লগত এণ্টেংগল নহয় সকলোৰে লগত ভাল হৈ থকাটো একচুৱেলি আইডিয়া হয় আমাৰ অ'কে ৱেপনাইজড ইণ্টাৰডিপেণ্ডেঞ্চ দ্য গ্ল'বেল ইকনমি ইজ ন' লংগাৰ জাষ্ট এবাউট এফিচিয়েঞ্চি ইটছ এবাউট এ লেভাৰেজ The scenario describes China restricting the rare earth minerals and the US imposing steep tariffs. This highlights the vulnerability of the global supply chain. তো ঠিকেই কৈছে যে ইণ্টাৰডিপেণ্ডেঞ্চ যদি হয় তেতিয়াহ'লে এইটো এটা ৱেপনাইজ হৈছে বুজি পাইছেনে যে আগতে আছিলে কি যে ডিভিজন অফ লেবাৰ চ' গতিকে আমি কি দেখিছিলোঁ যে ইণ্টাৰডিপেণ্ডেঞ্চ আছিলে গ্ল'বেলাইজেশ্যনৰ যিটো এৰা আছিলে সেইটো হৈছে ইণ্টাৰডিপেণ্ডেঞ্চ কোনোবা এটা বস্তু ক'ৰবাত ভালকৈ বনিছে কোনোবা এটা বস্তু ক'ৰবাত ভালকৈ পেকেজিং হৈছে কোনোবা এটা বস্তু ক'ৰবাত ভালকৈ ব্ৰেণ্ডিং হৈছে চ' গতিকে এইটো এটা ব্ৰেণ্ড ইণ্টাৰডিপেণ্ডেঞ্চত বা কাণ্ট্ৰিবিলাকৰ মাজত এটা ইণ্টাৰডিপেণ্ডেঞ্চত চলি আছিলে কিন্তু সেই বস্তুটো এতিয়া আজিৰ দিনৰ ৱেপনাইজ হৈছে যে আমি নিদিওঁ তহঁতক বুজি পাইছেনে এইটো হৈছে টাৰিফ ৱাৰ চলিছে ঠিক তেনেকৈ চাইনাই কৈছে যে আমি ৰেয়াৰ আৰ্থ এলিমেণ্টখিনি এক্সপৰ্ট নকৰোঁ কাৰণ কি ৰেয়াৰ আৰ্থ এলিমেণ্টখিনি আজিৰ দিনত সাংঘাতিক দৰকাৰ আছে কাৰণ কি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 4 যি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বিগ ডাটা এনালাইটিক্স এই গোটেই কম্পিউটাৰ টেকন'লজি কোৱাণ্টাম কম্পিউটিং ছ'লাৰ ফটোভল্টিক চেল যিমানবিলাক আজিৰ দিনত লেটেষ্ট টেকন'লজি আছে এই গোটেই টেকন'লজিখিনি বিল্ড আপ কৰিবৰ কাৰণে যিটো মিনাৰেলৰ দৰকাৰ হয় সেই মিনাৰেলখিনি হৈছে ৰেয়াৰ আৰ্থ এলিমেণ্ট এটা নহয় ইয়াতে ধৰি লওক আমাৰ কি আছে প্ৰায়
17টা আমাৰ লেন্থিনাইট এক্টিনাইটছৰ পৰা আদি কৰি গোটেইখিনি আছে চ' 15টা ধৰি লওক লেন্থিনাইটছ আছে আৰু দুটা আমি দিছোঁ স্কেণ্ডিয়াম আৰু ৱাইট্ৰিয়াম চ' গতিকে দুটা এলিমেণ্টো আমাৰ ইয়াত সোমাই আছে চ' গতিকে টোটেল 17টা ৰেয়াৰ আৰ্থ এলিমেণ্টতে আমি দেখিছোঁ যে আমাৰ যিমানখিনি ধৰি লওক লেটেষ্ট টেকন'লজিকেল যিখিনি ইকুইপমেণ্টছ আছে সেইখিনি বনোৱাৰ গোটেই মানে ফেক্টৰ অফ প্ৰডাকশ্যনৰ এটা মেইন কাৰণ মানে এলিমেণ্টখিনি এইখিনি নহ'লে আপুনি আজিৰ দিনত এটা মানে চাৰ্কিট এটা বনাব নোৱাৰে বেটেৰী এটা বনাব নোৱাৰে আপুনি ফটোভোল্টাইক চেল বনাব নোৱাৰে চ' গতিকে চাইনাই কি কৈছে সেই ৰেয়াৰ আৰ্থ এলিমেণ্টখিনি এক্সপৰ্ট কৰাটো বন্ধ কৰি দিছে যাতে চাইনাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকক বুজি পাইছেনে এই যে ইণ্টাৰ ডিপেণ্ডেঞ্চিটো এইটো ৱেপনাইজ কৰিছে যে তহঁতে মোৰ লগত ডিপেণ্ডেণ্ট হৈ থাকিবই লাগিব অ'কে নেক্সট ইয়াত কৈছে যে ইকনমিক ৰিজিলিয়েঞ্চ ভিয়া ডাইভাৰ্চিফিকেশ্যন টু কাউণ্টাৰ দিছ শ্বকছ নিউ দিল্লী ইজ পাৰ্চুইং এ ফৰ্ট্ৰেছ লাইক ইকনমি দিছ ইনক্লুড দ্য চাইনিং ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট আমি কৰিছোঁ উইথ ডাইভাৰ্ছ পাৰ্টনাৰ্ছ আমি ডাইভাৰ্চিফিকেশ্যনৰ ওপৰত জোৰ দিছোঁ ইকনমিক ৰিজিলিয়েঞ্চটো কেনেকৈ আহিব যেতিয়া ডাইভাৰ্চিফিকেশ্যন হ'ব কেলৈ কাৰণ কি কোনোবা এটা প্লেয়াৰৰ লগত আপুনি ডিপেণ্ডেণ্ট হ'ব নোৱাৰে ই নিদো বুলি কৈ দিব আজিৰ দিনত বুজি পাইছেনে যেনেকৈ চাইনাৰ পৰা যদি আমি এইটো ডিপেণ্ড কৰি থাকোঁ যে ইয়াৰ পৰাই সদায় কি আহিব যিটো এক্টিভ ফাৰ্মাচিউটিকেল ইনগ্ৰিডিয়েণ্টছখিনি আহিব কাৰণ কি ইণ্ডিয়া ইজ এ মানে ফাৰ্মাচিউটিকেল কেপিটেল অফ দ্য ৱৰ্ল্ড মানে ইয়াতে বেছিভাগ মেডিচিন বনায় চ' গতিকে ইণ্ডিয়াৰ যিটো ধৰি লওক ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰি হয় সেইটো বহুত ভাইব্ৰেণ্ট হয় কিন্তু এই গোটেই ফাৰ্মাচিউটিকেল মানে ইণ্ডাষ্ট্ৰিটো কেৱল অকল চাইনাৰ পৰা ইম্পৰ্ট হোৱা APIছখিনিৰ ওপৰত ডিপেণ্ড কৰি আছে কাৰণ কি API যদি চাইনাই নিদিয়ে তেতিয়াহ'লে আমাৰ মেডিচিন বনাব নোৱাৰে চ' গতিকে কেৱল অকল এটা যদি আমি এখন কাণ্ট্ৰিৰ পৰা এটা ছাপ্লাই চ'ৰ্চৰ পৰা যদি আমি ডিপেণ্ডেণ্ট হৈ থাকোঁ তেতিয়াহ'লে আমাৰ এইটো ভালনাৰেবিলিটি আছে কাইলৈ চাইনাই নিদো বুলি কৈ দিব যে তোমালোকে এক্সপৰ্ট কৰা নহ'লে আমি নিদিওঁ তেতিয়া আমাৰ দিগদাৰ হৈ যাব চ' ইকনমিক ৰিজিলিয়েঞ্চটোৰ কাৰণে আমি ডাইভাৰ্চিফাই কৰিব লাগিব তেতিয়াহ'লে আমি অষ্ট্ৰেলিয়াৰ পৰাও ল'ব লাগিব আমি চাউথ কোৰিয়াৰ পৰাও ল'ব লাগিব কাৰণ কি তেওঁলোকৰ ফাৰ্মাচিউটিকেল ইনগ্ৰিডিয়েণ্টছখিনি খুব ভাল বুজি পাইছেনে চ' ঠিক তেনেকৈ ব্ৰাজিলৰ পৰাও ল'ব লাগিব চ' তেনেকৈ যদি আমি কওঁ তেতিয়াহ'লে কি হ'ব যে চাইনাই নিদো বুলি ক'লেও আমাৰ ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰিটো বন্ধ হৈ নাযায় কাৰণ কি আমি বেলেগ ছাপ্লায়াৰ আমি পাই আছোঁ বুজি পাইছেনে এইটোকে কৈছে ট্ৰেড ডাইভাৰ্চিফিকেশ্যন আজিৰ দিনত যিহেতু গ্ল'বেলাইজেশ্যনটো ৰিট্ৰিট হৈছে ৱেপনাইজেশ্যন অফ ইণ্টাৰডিপেণ্ডেঞ্চ হৈছে চ' গতিকে দ্য মেইন যিটো চলিউশ্যনটো হৈছে যে ডাইভাৰ্চিফিকেশ্যন অফ দ্য ট্ৰেডছ বুজি পাইছেনে অকল USৰ ওপৰত আমি ডিপেণ্ড নকৰোঁ আমি সকলোৰে লগত ট্ৰেড কৰিম যাতে USA বন্ধ কৰি দিলেও USৰ লগত ট্ৰেডটো কমি গ'লেও আমাৰ তাৰ ইম্পেক্ট নপৰে চ' গতিকে টেকন'লজি ডিপ্ল'মেচিৰ কথা কৈছে এই পাব্লিক গুড এণ্ড এ গ্ৰীণ ডাইলেমা চ' ইণ্ডিয়া ইজ পজিশ্যনিং ইটছেল্ফ এজ এ ক্লাইমেট লিডাৰ হিচাপে ই ইমাৰ্জ হৈছে কাৰণ কি আমি কি দিছোঁ ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স আমি প্ৰতিষ্ঠা কৰিছোঁ উইথ দ্য এইড অফ ফ্ৰান্স ছাপৰ্ট অফ ফ্ৰান্স ইন 2015 ইন COP21 ঠিক তেনেকৈ আমি কৈছোঁ যে কি গ্লাছগো তাত আমি COP26ত আমি কৈছিলোঁ যে মিছন লাইফ হয়নে মিছন লাইফ এইবোৰ বস্তুক আমি দিছোঁ চ' গতিকে ক্লাইমেট লিডাৰ হিচাপে ইণ্ডিয়া ইমাৰ্জ হৈছে ইণ্ডিয়াই কৈছে যে আমি কি কৰিম আমি প্ৰায় 100 গিগাৱাট অফ নিউক্লিয়াৰ এনাৰ্জি প্ৰস্তুত কৰিম এইটো বহুত এটা ধুনীয়া এম্বিচিয়াছ টাৰ্গেট লৈছে 500 গিগাৱাট অফ আমি কি কৰিম ৰিনিউৱেবল এনাৰ্জি প্ৰস্তুত কৰিম চ' গতিকে ক্লাইমেট লিডাৰ হিচাপে আমি মানে ইমাৰ্জ হৈছোঁ ভইচ অফ দ্য গ্ল'বেল চাউথ হৈছে ইন COP30 বুজি পাইছেনে বাট ফেচেছ দ্য ডমেষ্টিক ৰিয়েলিটি অফ বেলেঞ্চিং নেচেচাৰী কোল কনজাম্পশ্যন উইথ দ্য ৰিনিউৱেবল এম্বিশ্যনছ চ' গতিকে আমাৰ এতিয়া কিন্তু ইণ্টাৰনেশ্যনেলি আমি লিডাৰ হৈছোঁ কিন্তু ইণ্টাৰনেলি ডমেষ্টিকেলি আমাৰ কিন্তু এই বেলেঞ্চটো কৰাত এতিয়াও আমি মানে সফল হ'ব পৰা নাই যে হাউ টু বেলেঞ্চ দ্য কোল কনজাম্পশ্যন উইথ দ্য ৰিনিউৱেবল এম্বিশ্যনছ তাত যদি আমি অসমৰ কণ্টেক্সত চাওঁ এতিয়া অসমে কি কৈছে যে আমি এটা থাৰ্মেল পাৱাৰ প্লাণ্ট এটা বনাম চ' থাৰ্মেল পাৱাৰ প্লাণ্ট অসমত নাই এতিয়া এটা বনিব ঠিক আছে যদি থাৰ্মেল পাৱাৰ প্লাণ্ট বনে ইয়াত কি ফিট হ'ব ইয়াত কোল কাৰণ কি কোল ফায়াৰ্ডহে হ'ব থাৰ্মেল পাৱাৰ প্লাণ্টটো যদি কোল ফায়াৰ্ড হৈ দিলে ইয়াৰ পৰা এমিশ্যন হ'ব পলিউশ্যন হ'ব বুজি পাইছে নাই চ' গতিকে এই যিটো এটা ৰিনিউৱেবল এম্বিশ্যনছ আছে বা যিটো গ্ৰীণ টাৰ্গেটছ আছে ইয়াত এটা আমাৰ ডাইলেমা আহি গৈছে যে আমি এফালে ডেভেলপমেণ্ট এফালে গ্ৰোথ আৰু আনফালে আমাৰ এনভাইৰনমেণ্ট আমাৰ ছাষ্টেইনেবিলিটিটো আছে গতিকে এই ডাইলেমাটো আমি ছেটেল কৰিব লাগিব তাৰ কাৰণে আমি ল'ব লাগিব যে গ্ৰেজুৱেল ষ্টেপ যিটো আমাৰ ইকনমিক ছাৰ্ভে কৈছে যে পটককৈ আমি কুইক ট্ৰানজিশ্যন কৰিব নোৱাৰিম কুইক ট্ৰানজিশ্যনটো বিয়েৰ কৰিব পাৰিব কাৰণ ইয়াত এটা ইকনমিক শ্বক ট্ৰানজিশ্যনটো হ'ব ডেভেলপমেণ্ট ইউৰোপিয়ান ইউনিয়নে এইটো কৰিব পাৰিব আমেৰিকাই কৰিব পাৰিব অষ্ট্ৰেলিয়াই কৰিব পাৰিব কেনাডাই কৰিব পাৰিব জাপানে কৰিব পাৰিব চাউথ কোৰিয়াই কৰিব পাৰিব আমি কৰিব পাৰিম গতিকে আমি গ্ৰেজুৱেল ট্ৰানজিশ্যন বুজি পাইছে that will be the mantra গতিকে আজিকালি ইমানেই আছে কিবা থাকে প্লিজ লেট আছ